আজি তোমালোকৰ টপিকটো হ'ল কাৰ্বন ৰেজিষ্টাৰ নহ'লে কালাৰ কোড ৰেজিষ্টাৰ বুলিও কয় অসমীয়াত কয় কাৰ্বন ৰোধক চাইডত এটা মই কাৰ্বন ৰেজিষ্টাৰ ড্ৰ কৰিছোঁ কাৰ্বন ৰেজিষ্টাৰ মানে ৰেজিষ্টাৰে আৰু ৰোধকে হয় চাৰ্কিট লগত কানেকশ্যন থাকে যিহেতু কালাৰ কোড ৰেজিষ্টাৰ নাম দিছে তাৰমানে এটা ৰেজিষ্টাৰত কিছুমান কালাৰ বেণ্ড থাকিব যেনেকুৱা এটা বেণ্ড আছে দেখিছানে এ বি সি ডি এইবিলাক বেলেগ বেলেগ কালাৰ থাকিব ব্লেক ব্ৰাউন ব্লু গ্ৰীণ এইবিলাক কালাৰ থাকিব সো এই কালাৰ কালাৰবিলাকৰ এটা এটা ভেল্যু আছে এটা নাম্বাৰ আছে সো সেই যোনটো ৰেজিষ্টাৰত যি কালাৰ থাকিব সেই কালাৰৰ এটা নাম্বাৰ আছে সেই নাম্বাৰটো লৈ পিনে সেই ৰেজিষ্টাৰটোৰ আমি ৰেজিষ্টেঞ্চ ওলাব পাৰোঁ অসমীয়াত কি হ'ব যে ৰোধকটোৰ কিছুমান ৰং থাকিব সেই ৰংবিলাক চাই চাই এখন টেবুল আছে টেবুলখনৰ পৰা আমি কৰিব পাৰোঁ ইয়াৰ যোনটো এই ৰোধকটো যোনটো ৰোধ আৰ আৰৰ ভেল্যু আমি ওলাব পাৰোঁ তো কেনেকৈ ওলাওঁ তার কারণে এখন টেবুল আছে তোমার কিতাবত চাই লবা মই এটা দেখাই দিছো বাৰু তোমালোকক টেবুলখন এটা এনে কালার থাকিব নাম্বার থাকিব মাল্টিপ্লাই থাকিব টলারেন্স থাকিব চাৰিটা হেৰি আছে কলম আছে চাই লবা এটা ইয়াতে ফর্মুলা আছে টেবুলখন মনত রাখিবলে এই ফর্মুলাটো মই লিখি দিছো আসলে সো ফর্মুলাটো হল এনেকুৱা বি বি রয় অফ গ্রেট ব্রিটেন ইজ এ ভেরি গুড ওয়াইফ লাইনটো বাৰু ভালকৈ চাই লোৱা বি বি ৰয় অফ গ্ৰেট ব্ৰিটেইন ইজ এ ভেৰি গুড ওয়াইফ সো এই লাইনটোৰ পৰা আমাৰ যোনখন টেবুল আছে টেবুলখন মনত মানে লাৰ্ণ কৰা মনত ৰখা এটা উপায় বিচাৰি লোৱা মই যোনকেইটা ৰাউণ্ড কৰিছো সেইটা ভালকৈ চাবা তোমালোকে যেতিয়া বুকৰ পৰা টেবুলখন চাবা তাতে চাবা এই লাইনটো যদি মনত ৰাখা তো এই যোনবিলাক মই কৰিছো ৰাউণ্ড কৰিছো ফাৰ্ষ্ট যোনটো আছে বি এতিয়া বুজাই ব্ৰাউন ডেট মিনছ এইটোৰ নাম্বাৰ হ'ব জিৰ' নেক্সট হ'ব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স সেভেন এইট নাইন সো একদম নাইন মানে ডাব্লিউ মানে হ'ল তোমাৰ হোৱাইট সো মই এটা এক্সাম্পল লৈ একচুৱেলি এটা এক্সাম্পল দেখালে গ'লে গম পাবা ধৰা এডাল এডাল কালাৰৰ ৰেজিষ্টাৰ সো ইয়াতে ধৰা চাৰিটা কালাৰ আছে কালাৰকেইটা হ'ল ধৰা এইটো কালাৰ ফাৰ্ষ্ট কালাৰ যোনটো আছে এইটো হ'ল ধৰা ব্ৰাউন কি কালাৰ নাম্বাৰ এইটো ব্ৰাউন বি টু হল ইয়েলো তোমালোকে অৱশ্যে দেখিলে গম পাবা সৰু সৰু কাৰ্বন ৰেজিষ্টাৰতে তাতে কিছুমান কালাৰ পোৱা যায় সি টু হল গ্ৰীণ এণ্ড ডি টু হল গোল্ড সো এটা চাৰিটা কালাৰ আছে ব্ৰাউন ইয়েলো গ্ৰীণ আৰু গোল্ড এতিয়া টেবুলখন তোমালোকে বুকত চালে গম পাবা টেবুলখন মই ইয়াতে লিখি দিয়া নাই আৰু বুকত চাবা কিন্তু এই লাইনটো মনত ৰাখিবা চাবা বি বি ৰয় সো এই যোনটো কাৰ্বন ৰেজিষ্টাৰ আছে ইয়াৰে আমি ৰেজিষ্টেঞ্চ ওলাব লাগে এইটো এইটো যে ৰেজিষ্টেঞ্চ ওলাওঁ ৰেজিষ্টেঞ্চ কেইটি বুজায় আৰ এটি বুজায় তো আৰ ইকুৱেল চাবা ব্ৰাউন তো ফাৰ্ষ্ট কালাৰটো কি আছিলে তোমালোকৰ ব্লেক এইটো ব্লেক বুজায় ফাৰ্ষ্ট বিটো দিয়ে ব্লেক বুজায় এইটো অলপ কনফিউজ হয় বাকীবিলাক কনফিউজ নহয় ব্লেক ব্ৰাউন ৰেড মানে আৰ মানে ৰেড অ' মানে অৰেঞ্জ ৱাই মানে য়েল্ল' এনেকৈ গম পাই থাকিব গ্ৰীণ ব্লু তাৰপিছত ভায়লেট এনেকৈ গম পাই থাকিব কালাৰকেইটা গ্ৰে হোৱাইট এনেকুৱা আছে কালাৰকেইটা চ' ব্ৰাউন মানে হ'ল ব্ৰাউনটো কিমান নম্বৰত আছে ওৱান ওৱান লিখিলে নেক্সট এ নাম্বাৰৰ যোনটো কালাৰ আছিলে ব্ৰাউন ব্ৰাউনৰ কাৰণে নাম্বাৰটো কিমান হয় ওৱান নেক্সট কালাৰ কি আছে এটা য়েল্ল' ইয়েলোটো কিমানত পৰে চাবা হা বি বি আৰ অ' ৱাই চাৰি নম্বৰত পৰে জিৰ'ৰ পৰা কাম কৰিবা দেই ওৱানৰ পৰা কাম নকৰে বহুত এইটো ভুল কৰে জিৰ' ওৱান টু থ্ৰী ফ'ৰ ৱাই মানে কি হয় য়েল্ল' হয় চ' এইটো কিমান নম্বৰত আছে ফ'ৰ নম্বৰত ফ'ৰ লিখিলা এতিয়া অলপমান বুজিব লগা কথা আছে ফাৰ্ষ্ট যোন দুটা কালাৰ থাকিব টেবুলখনৰ পৰা সেই দুটাৰ নম্বৰ দুটা লিখি লগা থাৰ্ড যোনটো কালাৰ বেণ্ড থাকিব সেইটোৰ নাম্বাৰটো লিখিব নোৱাৰা যদি নাম্বাৰটো লিখিলা হয় গ্ৰীণটো কিমান নম্বৰত আছে চাৰে গম পাওঁ আমি গ্ৰীণটো আছে এইটো এইটো মানে এই যিটো মানে গ্ৰীণ বুজায় তো ফাইভ লিখিব লাগিছিলে কিন্তু আমি লিখিব নোৱাৰোঁ ফাৰ্ষ্ট দুটা কালাৰ বেণ্ডে নাম্বাৰ বুজায়
মুখখন তোমালোকৰ চাৰ্ট আছে, তাতে চাৰিটা কলম আছে। ফাৰ্ষ্ট কলমটোত লিখা আছে কালাৰ কেইটাৰ নাম, ছেকেণ্ড কলমত লিখা আছে নাম্বাৰ্চ বিলাক, থাৰ্ড কলমত লিখা আছে মাল্টিপ্লায়াৰ, ফোৰ্থ কলমত লিখা আছে টলাৰেঞ্চ। ফাৰ্ষ্ট দুটা বেণ্ডে নাম্বাৰ বুজায়। চ' ফাৰ্ষ্ট দুটা যাতে কালাৰ, আমি কালাৰৰ যাতে কোডিং কৰিম, ডিকোডিং কৰিম, তেতিয়া আমি কৰিম নাম্বাৰ দুটা দি দিম। থাৰ্ড যোনটো কালাৰ আছে তেতিয়া আমি নাম্বাৰটো নাচাওঁ, গ্ৰীণ যোনটো আছে ফাইভত আছে নে নাই, তো আমি মাল্টিপ্লায়াৰৰ টেবুলখন চাম। মাল্টিপ্লায়াৰৰ টেবুলতো কি আছে, ফাইভ থাকিলে কি দিবা তোমালোকে, টেন টু দি পাৱাৰ ফাইভ লিখিবা থাৰ্ড কালাৰটো মানে। ফাৰ্ষ্ট দুটা তোমালোকে নাম্বাৰ দিবা, থাৰ্ড কালাৰটো সদায় নাম্বাৰ নাহে, মাল্টিপ্লায়াৰৰ টেবুলখন চাব লাগিব। আৰু নাচালেও কথা নাহে, গমেই পাম ফাইভ থাকিলে কি দিবা আমি, টেন টু দি পাৱাৰ ফাইভ। ফোৰ্থ কালাৰটোৱে কি বুজায় জানানে, টলাৰেঞ্চ বুজায়। চ' টলাৰেঞ্চৰ মানে তিনিটাই আছে, গ'ল্ড, চিলভাৰ আৰু নো কালাৰ। গ'ল্ডৰ টলাৰেঞ্চ হ'ল 5%, চিলভাৰত 10% আৰু নো কালাৰত 20%। ইয়াতে কি আছে, ফোৰ্থ কালাৰটো বেণ্ডটো কি আছে, গ'ল্ড। চ' কি দিবা, প্লাছ মাইনাছ 5%, এইখিনি এনেকৈ দিবা। ইয়াৰ ইউনিট কি হয়, ওম। আৰু এবাৰ কৈ আছোঁ, কালাৰ কোডিং ৰেজিষ্টাৰত ফাৰ্ষ্ট তোমালোকে টেবুলখন ভালকৈ লিখি ল'বা, টেবুলখন এবাৰ চাবা, তাৰপিছত চোৱা এই লাইনটো মনত ৰাখিবা, চ' দে তোমালোকৰ যোনখিনি কালাৰৰ চিকুৱেঞ্চটো আছে পাহৰি নোযোৱা, এই লাইনটো মনত ৰাখিবা। তাৰপিছত চাবা ফাৰ্ষ্ট দুটা কালাৰ যেতিয়া লিখিবা, ইয়াৰ নাম্বাৰকেইটা লিখিবা, ওৱান নাম্বাৰ পৰিছে আৰু ফ'ৰ নাম্বাৰ পৰিছে। থাৰ্ড কালাৰটোৰ নাম্বাৰ নিলিখিবা, মাল্টিপ্লায়াৰ লিখিবা, ঠিক আছে। মাল্টিপ্লায়াৰ মানে যদি গ্ৰীণ মানে কি হয়, জি, যিটো কাৰণে ফাইভত পৰিছে নে নাই, ত' ফাইভ লিখিবা, টেন টু পাৱাৰ ফাইভ লিখিবা। আৰু ফ'ৰ্থ বেণ্ডটোৱে কি বুজায়, ফ'ৰ্থ বেণ্ডটোৱে টলাৰেঞ্চ বুজায়। ত' টলাৰেঞ্চ কি হয়, গ'ল্ডৰ টলাৰেঞ্চ 5%, চিলভাৰৰ 10% আৰু নো কালাৰ 20%। টেবুলখন এনেকৈ মেমৰাইজ কৰিব লাগিব, আৰু এনেকৈ ভেলুবিলাক লিখি দিলে ইজিলি এনচাৰ ওলাই যায়। চ' এইটো আহে কেতিয়াবা এক্সামত, ভালকৈ এবাৰ টেবুলখনো চাই ল'বা। আৰু এই যোনটো লাইন আছে, লাইনটো মনত ৰাখিবা, জাষ্ট ডাইৰেক্ট কুৱেশ্যন আহে যে এটা কাৰ্বন ৰেজিষ্টাৰ দি দিব, তো তাৰে কি হয়, ৰেজিষ্টেঞ্চটো ওলাব লাগে। চ' নেক্সট টপিকটো হ'ল তোমালোকৰ ল' ৰেজিষ্টেঞ্চ ইন পেৰেলেল, অসমীয়াত কয় সমান্তৰাল সজ্জাত নিম্নমানৰ ৰোধ। এইটো বুজোৱাৰ আগতে মই এটা বস্তু কৈ দিওঁ, এটা ৰেজিষ্টেঞ্চৰ লগত, ধৰা এটা ৰেজিষ্টেঞ্চ ধৰিছোঁ মই 100 ওহম, 100 ওহমৰ লগত যদি আমি এটা 1 ওহম ৰেজিষ্টেঞ্চ যদি পেৰেলেল কানেকশ্যন দি দিওঁ, যদি সমান্তৰাল সজ্জাত দি দিওঁ, তেতিয়াহ'লে তাৰ যদি আমি ট'টেল ৰেজিষ্টেঞ্চ, ইকুইভেলেণ্ট ৰেজিষ্টেঞ্চ যদি আমি ওলাওঁ, তেতিয়া আমি এনচাৰ কিমান পাম জানানে, 1 ওহম পাম। তাৰমানে এটা চাৰ্কিটৰ যদি ৰেজিষ্টেঞ্চ কমাই দিব লাগে বহুত, তেতিয়াহ'লে এটা ৰেজিষ্টেঞ্চৰ লগত এটা একদম ল' ৰেজিষ্টেঞ্চ পেৰেলেলত কানেক্ট কৰি দিব লাগে। এতিয়া তেতিয়া ট'টেল ৰেজিষ্টেঞ্চ কিমান পাওঁ আমি, ল' ৰেজিষ্টেঞ্চৰ সমান পাওঁ। তাৰমানে মই এক্সাম্পলটো দিব বিচাৰিছোঁ, যদি 100 ওহম আৰু এটা 10 ওহম ৰেজিষ্টেঞ্চ যদি আমি পেৰেলেল কানেকশ্যনত দি দিওঁ, তেতিয়াহ'লে তাৰ আনচাৰটো কিমান পাম, ইকুইভেলেণ্ট ৰেজিষ্টেঞ্চ 1 ওহম পাওঁ। তাৰমানে গোটেই চাৰ্কিটটো কি হৈ যায়, ল' ৰেজিষ্টিভ চাৰ্কিট হৈ যায়, নিম্ন ৰোধকীয় গঠনী হৈ যায়। এতিয়া হৈ যে যায় সেইটো আমি মানে মেথামেটিকেলি দেখাম। তো ফার্স্ট অফ মই কি লিখিছো, লেট আর বি দা লো রেজিস্ট্যান্স ইজ কানেক্টেড উইথ এ রেজিস্ট্যান্স আর ইন প্যারালেল। যে মই লিখিছো যে আর স্মল আর টি কি বুঝাইছে, লো রেজিস্ট্যান্স বুঝাইছে, তার লগত এটা আর আছে মানে বেলেগ এটা রেজিস্ট্যান্স আছে, এটা কি আছে, প্যারালেল কানেকশন হয়েছে। তেতিয়াহলে আমি যদি এই দুটা যদি আমি ইকুইভেলেণ্ট ৰেজিষ্টেঞ্চ ওলাওঁ, এইটো ক্লাছ টেনৰ পৰা পাই আহিছে, পেৰেলেল কানেকশ্যন থাকিলে কেনেকৈ ওলায়, আৰু আমি ইকুইভেলেণ্ট ৰেজিষ্টেঞ্চটো আৰ ডেচ ধৰিছোঁ দেই, 1/r', 1/r' থাকিলে কি হ'ব, 1/r+1/r, ঠিক আছে। চ' এতিয়া তলত ওপৰত কি আহিব, r+r। চ' নেক্সট লাইনত কি হৈ যাব, আর ডেস ইকুয়াল, এটা উল্টি যাব, এটা উল্টি যাব, কি হয়ে যাব, আর আর বাই আর প্লাস আর। নেক্সট লাইন কি করলাম, আমি ক্যাপিটাল আর দি উপর আর তলত বোথ সাইড কি করি, উপর তলত ডিভাইড করে দিই। সো কি হব, আর আর বাই ক্যাপিটাল আর ডিভাইডেড বাই, তলত কি আছিলে, আর প্লাস আর বাই আর। সো এইখিনি করিলে নেক্সট লাইন এটা লিখিম, আর ড্যাশ ইকুয়াল উপর কি থাকিব, অনলি আর, ক্যাপিটাল আর ক্যান্সেল যাব, তলত কি থাকিব, 1 প্লাস
R by R. So, इखिनि आमी एनेके लिखिब पारो R dash equal तलर पार्ट खिनि जदि आमी एनेके राखु यार ऊपर पावर की आसे त 1 आसे ऊपर लिखले की हो जाबो माइनस 1 होबो ऊपर R टु राखिला तलर पार्ट खिनि एटा 1 थाखले धइ लबो पारा जदि एनेके मल्टीप्लाई लिखु की होबो माइनस 1. सो तोमालुके आई गेस मैथ्सत पाइसिला बाइनोमियल थ्योरम. आमी एटा बाइनोमियल थ्योरम जदि यूज करू तेतिया मैं बाइनोमियल थ्योरम कन्सेप्ट निजो बर जस्ट डायरेक्टली कोइ दिएछु जदि बाहरी गसे अलग चाइ लबा की होबो याते 1 माइनस आर बाय आर देखे तो की लिखिबा यूजिंग बाइनोमियल थ्योरम एखनि लिखि दिबा. सो आमी एतिया इक्विवेलेंट रेजिस्टेंस माने अखमेतके समतुल्य रोधर मान किमान कइसो आर इनटू 1 माइनस आर बाय आर. एतिया आमार कंडीशन तो होल एटा लो रेजिस्टेंस लगाइसो. लो रेजिस्टेंस माने काटके लो उपरत तुलनार एतु की हो बहुत कम होय. एतिया अकॉर्डिंग टू कंडीशन शॉर्ट टर्म मते की होबो आर इज मच मोर ग्रेटर देन स्मॉलर. ता माने कैपिटल आर अर मान बहुत बेसी डांगर स्मॉल आर के जेने के मान पर किसले 100 ओम आरो एटा 1 ओम जदि इसु 100 ओम होय जदि 1 ओम होय एते आमर कइ तामने कि 100 ओम तो अनत के बहुत डाउन होय जानु जदि एतु कंडीशन राखो तेतिया हाले ए लाइन तो की हो जाबो साबा आर डैश इक्वल होबा लिखिन लिखिनो ए जों तो पार्ट आसे आर बाय आर स्मॉल आर तो बहुत होरु होय कैपिटल आर तो बहुत डांगर होय सरु जो डांगर जो डिवाइड करूँ तो भैल्यू तो क्या एकदम सर भैल्यू ना निके 0.000 सामथिंग पा भैल्यू है. सो ये पार्ट तो आम पड़ो नेग्लेक्ट कर दिव्य पड़ो जो ये पार्ट तो नेग्लेक्ट कर दिया आर इक्वल कि हम आर डैश इक्वल कि हम सरी कि हम आर 1 माइनस 0 मान नेग्लेक्ट कर दीस. सो कि हो जाए आल्टिमेटली आर डैश इक्वल आर. सो आर डैश माने कि है गुटे सर्किट तो इक्विवेलेंट रेजिस्टेंस और स्मॉल आर माने कि है लो रेजिस्टेंस. एटा आमी कि पाइछो दुटा इक्वल पाइछो ना नाय ता माने एटुर पर आमी कि बुझी पालो जदि एटा हाई रेजिस्टेंस और लगो जदि एटा लो रेजिस्टेंस पैरेलल कनेक्शन दिदो तते गुटे सर्किट तो रेजिस्टेंस लो रेजिस्टेंस और समान हो जाबो. ठीक आसे तो आमी जे एटु पालो इयार आमी एटा प्रैक्टिकल एग्जांपल एटा लोरि आसो लिखि तुमाले भिडियो तो पॉज करी लिखी रहा. सो आमी जंतु ए मात्र करिलो मैथमेटिकल एक्सप्रेशन देखालो जे टोटल रेजिस्टेंस तो लो रेजिस्टेंस और समान हो जाए. सो आमी कि करिसो एटा टेस्ट करि जाउ एटा 100 ओम रेजिस्टेंस लिसो सर्किट छुवा भालके आर एटा लिसो 1 ओम रेजिस्टेंस दुटा कि हत कनेक्ट करिसो पैरेलल कनेक्शन समानतर भाग जाय लिसो तेतिया होले इतिया जदि आमी एले कैलकुलेशन करि जाउ कि होबो सर 1 बाय आर डैश इक्वल 1 बाय 100 प्लस 1 बाय 1 एखिनि किमान होबो 100 ऊपर होबो 10 1 बाय आर डैश इक्वल कि होबो 10 1 बाय 100 तो आर डैश इक्वल कि होबो 100 बाय 101 एखि डिवाइड करले किमान पाम आर डैश इक्वल 0.99. एतिया 0.99 माने प्राय एक नहय जानो अलमोस्ट 1. सो आर डैश इज अलमोस्ट इक्वल टू 1 ओम. एतिया सर आर डैश माने की आसिल ए दुटा की होय इक्विवेलेंट रेजिस्टेंस ता माने ए गुटे सर्किट तोर समतुल्य रोध माने की बुझाय आर डैश तार वैल्यू तो किमान पाइसो 1 ओम आरो 1 ओम माने की होय स्मॉल रेजिस्टेंस तार माने आमी की बुझिलु जे एटा हाई रेजिस्टेंसर लगत जदि एटा लो रेजिस्टेंस पैरेलल कनेक्शन दिदियो तेखले टोटल रेजिस्टेंस किमान हो जाबो लो रेजिस्टेंसर समान हो जाबो. आमी जंतु अलग अलग करिसले एक्सप्रेशन तो हेतु आमी प्रैक्टिकली करिसाइसु. ठीक आसे एखनी.